গাইস আজি মানে আমি অকণমান গুৱাহাটীৰ ফুটপাতে ফুটপাতে ঘূৰি আছো, মই আৰু সঞ্জিত দাই এনেকে মানে এনেকে গৈ থাকোঁতে আমি এটা আচৰিত বস্তু দেখা পালোঁ। সব মানুহে ওপৰৰ ফালে চাই আছে আৰু মই ভাবিলো কি চাই আছে এনেকে, তাৰপিছত গম পালোঁ তাতে মানে এটা লায়ন শুই আছে আচৰিত। গুৱাহাটীৰ মাজত এটা মানে সিংহই যদি এনেকে শুই থাকে চবেইতো চাবই ন, আৰু ময়ো অকণমান সময় ৰখি কেনে চালোঁ, তাৰপিছত কি হ'ল আপোনালোকে চাওক। কোনোবাই সিংহ দেখিছে, কোনোবাই বাঘ দেখিছে, কোনো সঠিককৈ ক'ব পৰা নাই বাঘে নে সিংহই। মুঠতে গুৱাহাটীত সিংহ নহ'ব, বাঘে হ'ব পাৰে। তো বলক এতিয়া আমি বাঘ চাওঁ, চাওক চবৰে ৰিয়েকশ্যন। বহুত মানুহে বাঘ চাই আছে, সিংহ চাই আছে, তো চবৰে ৰিয়েকশ্যনটো চাম আজি কোনে কোনে দেখা পায়। তেতিয়াহ'লে তুমি দেখা পাইছ ন, ঘুমাই আছে নে কি কিয় দিয়ে সঞ্জিত দাইও মানে কনফিউজ, খুয়ে বাঘটো শুই আছে নে কিয় হৈ আছে ইও গম পোৱা নাই, মানে ইও ভালকৈ দেখা পোৱা নাই আৰু ময়ো দেখা পোৱা নাই, কিন্তু চব মানুহে বাঘটো দেখি আছে আৰু চাই আছে। চবেই কিন্তু স্পষ্ট দেখা নাই, কোনোবাই কৈছে বাঘ এটা আছে দেখি আছোঁ আৰু চবেই চাই আছে। আগত এনেকুৱা বাঘ চোৱা মানুহ বহুত আছে, তো সেইখিনি আমি অলপমান ৰিয়েকশ্যন চাম আজি। তুমি চোৱা আৰু গাইজ ময়ো লাষ্টত দেখা পালোঁ বাঘটো, মানে বাঘৰ অকল মুখখনে দেখা পোৱা গৈ আছে, মানে সেইটো বহুত টাইম চাব লাগে আৰু অকণমান ধ্যান দিব লাগিব, ফোকাছ কৰিব লাগিব, তেতিয়াহে দেখা পায়। কিন্তু এনে আমাৰ খালি চকুৰে দেখা পোৱাটো অকণমান অসম্ভৱৰে কথা হয়।